হেই গাইজ, কি খবৰ চবৰে? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি ডিছকাছ কৰিব গৈ আছোঁ 20টামান প্ৰাইভেট কোম্পানীৰ পৰা অহা ভেকেঞ্চি। 50টাতকৈ বেছি ভেকেঞ্চিবোৰ আছে য'ত কোনো ধৰণৰ ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেঞ্চিয়েশ্যন নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে এপ্লাই বা আবেদন কৰিব পাৰিব। সময়নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু সৰে নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনালোকক চাকৰিবোৰ আপডেট দিওঁ। আৰু আপোনালোকে নিজে আহি ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাই কৰিব পাৰিব। আজি প্ৰায়ভাগ ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি আনিছোঁ অসমৰ, শিৱসাগৰ, যোৰহাট, কামৰূপ। আপোনালোকে যোনবোৰ কমেণ্ট কৰে সেইবোৰে লৈ আহিছোঁ, ভালদৰে ডিছকাছ কৰি আছোঁ। তাৰ আগত আপোনালোকে যদি যোৱাকালি ভিডিঅ'টো চোৱা নাই, চাই ল'ব পাৰে। আমি কাটাৰ এয়াৰৱেজৰ ভেকেঞ্চি ডিছকাছ কৰিছোঁ, বা আপোনালোকৰ যদি মন এয়াৰলাইন বা এয়াৰপৰ্টত চাকৰি কৰিবৰ কাৰণে তেতিয়াহ'লে চাই ল'ব পাৰে। আৰু ভাল ভাল কোম্পানী ভেকেঞ্চি আছে ইয়াৰ ভিতৰতে, 10টামান ভেকেঞ্চি আছে। তাৰপিছত হুইণ্ডা কাৰ কোম্পানী, আৰ্বান কোঅপাৰেটিভ বেংকৰ 15 মাৰ্চৰ লাষ্ট ডেট আছে। তেনেধৰণৰ বহুত ভেকেঞ্চি সদায় আহিয়ে থাকে, সদায় যাতে ভিডিঅ'বোৰ চাই থাকে, মিছ নকৰে। আজিও ভেকেঞ্চি বহুত আহিছে, ভাল ভাল ডিছকাছ কৰি আছোঁ আমি ভালদৰে ডিটেইলছত। আৰু 20টা প্ৰাইভেট কোম্পানীৰ পৰা ভেকেঞ্চিবোৰ আহিছে, আৰু ট'টেল পোষ্ট আছে 50টাতকৈ বেছি পোষ্ট আছে। আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব, অসমৰ বেচৰকাৰী চাকৰি গোটেইকেইটা, অৰ্হতা বা কোৱালিফিকেশ্যন 10 পাছৰ চাকৰি আছে, 12 পাছৰ চাকৰি আছে, গ্ৰেজুৱেশ্যন, ডিপ্ল'মা, পষ্ট গ্ৰেজুৱেশ্যনৰ চাকৰি আছে। লোকেশ্যনখিনি নগাঁও, নলবাৰী, শিৱসাগৰ, কামৰূপ ৰুৰেল মেট্ৰ, তাৰপিছত মংগলদৈ, শিলচৰ, আগৰতলা, নাহৰলগুন, তাৰপিছত কোকৰাঝাৰ, বঙাইগাঁও, বৰপেটা, নৰ্থ গুৱাহাটী, গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট, তেজপুৰ। চ' আপোনালোকৰ বহুতটা ডিষ্ট্ৰিক্টৰ ভেকেঞ্চি আহিছে, ভালদৰে ভিডিঅ'তে শেষলৈ চাওক, তেতিয়াহে বুজি পাব। নহ'লে আপোনালোকে এনেই কমেণ্ট কৰিলে মই ৰিপ্লাইও দিব ভাল নালাগে, সেইটো কাৰণে যদি ভিডিঅ'টো ভালদৰে চাই তেতিয়া গোটেইখিনি ভালদৰে বুজি পাব কোনটো লোকেশ্যনৰ কি ভেকেঞ্চি আছে, গোটেইখিনি ভালদৰে বুজি পাব। প্ৰথমতে ষ্টাৰ্ট হোৱাৰ আগতে আমি ন'টিফিকেশ্যন দিব খুজিছোঁ, আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ পৰা ভিডিঅ' চাই যোনে চাকৰি পাইছে বা শ্বৰ্ট লিষ্টেড হৈছে সবকে অভিনন্দন জনাইছোঁ। আৰু আৰ্ডিকে অভিনন্দন জনাইছোঁ, নিজৰ ফুল নামটো দিয়া নাই, 6 দিন আগতে কমেণ্ট কৰিছিলে, সময় পোৱা নাছিলোঁ কমেণ্টটো পঢ়িব, আজি পঢ়ি দিছোঁ। তেওঁ আমাৰ ভিডিঅ' চাই নৰ্থ স্মল ফাইনেন্স বেংকত চাকৰি কৰি আছে বৰ্তমান, আৰু জিনুৱেনলি চাকৰি পাইছে বুলি লিখিছে, কোনো ধৰণৰ ফিজ দিব লগা নাই। চ' আপোনালোকক কৈছোঁ কোনো ধৰণৰ ফিজ দিব নালাগে, আমাৰ ভিডিঅ'বোৰ যোনে যোনে চাই চবেই গমেই পায়। আৰু যোনে নতুনকৈ আহিছে চবকে ক'ব খুজিছোঁ কোনো ধৰণৰ ফিজ দিব নালাগে, আৰামছে এপ্লাই কৰক আৰু ইণ্টাৰভিউ যদি ভাল হয় নিজে চাকৰিটো পাব। আৰু যোনে যোনে চাকৰি পায় নিশ্চয় আমাক এটা কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাক মটিভেট হয় আৰু ভাল ভাল চাকৰি এপ্লাই কৰি যায়। প্ৰথম ভেকেঞ্চি আপোনালোকৰ এখন প্লে স্কুলৰ পৰা আহিছে, গুৱাহাটীৰ টিচাৰৰ কাৰণে ভেকেঞ্চি আহিছে, ফিমেল টিচাৰ ৰিকুৱেড ফৰ প্ৰি স্কুল প্লে স্কুল ইন গুৱাহাটী। যদি ইণ্টাৰেষ্ট হয় বা আপোনালোকে যদি টিচাৰ হিচাপে প্লে স্কুলত শিকাব মন, তেতিয়াহ'লে আপোনালোকৰ কণ্টেক্ট কৰি ল'ব পাৰে। আৰু কালি লাষ্ট ডেট আছে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে জীপ ডিলাৰশ্বিপৰ পৰা ভেকেঞ্চি, চেলছ মেনেজাৰ, চেল এক্সিকিউটিভ, ফ্ল'ৰ কোৰ্ডিনেটৰ, চুপাৰভাইজাৰ, ৱেৰেণ্টি ইনচাৰ্জ, ফাইনেল ইনস্পেক্টৰ, হেড টেকনিচিয়ান, ডায়েগনষ্টিক অপাৰেটৰ, সবখিনি ভালদৰে ভেকেঞ্চিবোৰ চাই ল'ব। আৰু অট'মোবাইল ইণ্ডাষ্ট্ৰীৰ পৰা যদি আপোনালোকৰ বেকগ্ৰাউণ্ড আছে তেতিয়াহ'লে বেছি প্ৰেফাৰেঞ্চ দিয়াব, যদি ইণ্টাৰেষ্ট হয় হোৱাটছএপ কৰি ল'ব পাৰে বা কণ্টেক্ট কৰি ল'ব এইটো নাম্বাৰত ৰাতিপুৱা 10টাৰ পৰা 4টা বজালৈ। নেক্সট ভেকেঞ্চি আহিছে ভিভ' ফোন কোম্পানীৰ পৰা ভেকেঞ্চি, ছাৰ্ভিচ ইঞ্জিনিয়াৰ ভেকেঞ্চি আহিছে, নগাঁও, নলবাৰী, শিৱসাগৰ, কামৰূপ, মংগলদৈ, শিলচৰ, আগৰতলা, নাহৰলগুন, অৰুণাচল প্ৰদেশ। কিছুমান জব ৰেছপঞ্চিবিলিটিজ আছে, সেইখিনি চাই ল'ব পাৰে, মানে গোটেইখিনি ভালদৰে পঢ়ি ল'ব। আমাৰ ভিডিঅ'ত দেখুৱা গোটেইখিনি পচিবল নহয় যিহেতু ভিডিঅ'টো লম্বা হৈ যাব, আজি বহুতটা যিহেতু ভেকেঞ্চি আছে গোটেইখিনি চাই ল'ব। আৰু অনলি শ্বৰ্ট লিষ্টেড কেণ্ডিডেটবোৰকে ইণ্টাৰভিউ কাৰণে মাতা হ'ব, সেইটো কাৰণে ভালদৰে চাই ল'ব। অৰিজিনেল কপিখনো দিয়া আছে, আৰু আপোনালোকে যদি অৰিজিনেল কপিখন ইয়াতে ভালদৰে আহে তেতিয়াহ'লে আমাক আমাক ফেচবুকত মেছেজ কৰিব পাৰে, আমি দি দিম। আৰু নেক্সট ভেকেঞ্চি অফ ভিভ'ৰ পৰা আহিছে চেনেল অফিচাৰ, 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব, লোকেশ্যন গুৱাহাটী, গ্ৰেজুৱেশ্যন হ'ব লাগিব, নলেজ হ'ব লাগিব চেনেল ছাইড, গোটেইখিনিখিনি পঢ়ি ল'ব, গোটেইখিনি ভালদৰে পঢ়ি এপ্লাই কৰি দিব। নেক্সট ভেকেঞ্চি অফ ভিভ'ৰ পৰা আহিছে মেল ৰিটেইল এক্সিকিউটিভ, এইটো কাৰণে গুৱাহাটী, লোকেশ্যন, গ্ৰেজুৱেশ্যন, ফ্ৰেছাৰ্ছ, 1 ইয়াৰ এক্সপিৰিয়েঞ্চ সবেইটো এপ্লাই কৰিব পাৰে, গোটেইখিনি পঢ়ি ল'ব, গোটেইখিনি পঢ়ি পেলাই আপোনালোকৰ তলত ইমেইল দি আছে, এইটো ইমেইল ৰিজিউমিখন বা বায়'ডাটা এখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে ইণ্টাৰভিউত যাব লাগিব। আৰু হেডিঙো লিখি দিব এপ্লিকেশ্যন এপ্লাইড ফৰ দা পষ্ট, কোনটো পষ্টৰ কাৰণে এপ্লাই কৰে, তাৰপিছত ওপৰৰ লোকেশ্যনকেইটা বহুত আছিল সেইটো কাৰণে প্ৰেফাৰ্ড লোকেশ্যন বুলি লিখি দি আপোনালোকৰ শিলচৰ, গুৱাহাটী যোনটো এপ্লাই কৰিব খোজে এপ্লাই কৰি দিলে হ'ল। নেক্সট ভেকেঞ্চি গ্ৰাফিক ডিজাইনৰ কাৰণে আহিছে, ফুল টাইম জব হয়, বেছ গুৱাহাটী, 5 বছৰ অভিজ্ঞতা লাগিব, নলেজ হ'ব লাগিব কোৰেল ড্ৰ, ফটোশ্বপ, ইলাষ্ট্ৰেটৰ, আৰু নলেজ হ'ব লাগিব টাইপিং অসমীয়া আৰু হিন্দী, যদি ইণ্টাৰেষ্ট হয় কণ্টেক্ট কৰি ল'ব পাৰে। নেক্সট ভেকেঞ্চি আহিছে ফাৰ্মাচিউটিকেল কোম্পানী এটাৰ পৰা ভেকেঞ্চি, আৰু 2টা ভেকেঞ্চি আছে আপোনালোকৰ, এৰিয়া চেলছ মেনেজাৰ বঙাইগাঁৱৰ কাৰণে আহিছে, আৰু মেডিকেল ৰিপ্ৰেজেণ্টেটিভ হেডকোৱাৰ্টাৰ বঙাইগাঁও, বৰপেটা, নলবাৰী, এইটো কাৰণে আপোনালোকৰ অভিজ্ঞতা লাগিব 2 বছৰ বা 3 বছৰ ছিমিলাৰ ৱৰ্কত আগতে কাম কৰে, যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ ৰিজিউমখন এইটো হোৱাটছএপ
এইটো ইমেইলত পঠাই দিব পাৰে, কণ্টেক্ট নাম্বাৰ দিয়ে যোগাযোগ কৰি ল'ব পাৰে। নে ভেকেঞ্চি আহিছে কক্ৰাঝাৰৰ পৰা ভেকেঞ্চি, ভালেমান ভেকেঞ্চি আহিছে। ৰিয়েলিটি পাব্লিক স্কুল কক্ৰাঝাৰৰ পৰা ভেকেঞ্চি আহিছে BTC-ৰ, আৰু মাডাৰ টিচাৰ এইটো কাৰণে নাৰ্চাৰীটো থাৰ্ড গ্ৰেডৰ থাৰ্ড ক্লাছৰলৈ পঢ়াব লাগিব 15,000-25,000 পাৰ মান। PRT কাৰণে অল ছাবজেক্ট 20-30,000, TGD কাৰণে অল ছাবজেক্ট 22-32,000, তাৰপিছত PGD-ৰ কাৰণে 33-43,000, আৰু এক্টিভিটি টিচাৰ যেনেকুৱা আৰ্ট এণ্ড ক্ৰাফ্ট, মিউজিক, ডেন্স টিচাৰ, কোচেছ, চুইমিং, ফুটবল, বাস্কেটবল আৰু ক্ৰিকেট। আপোনালোকৰ নন টিচিং ষ্টাফৰ ভেকেঞ্চি আছে এনেকুৱা কম্পিউটাৰ অপাৰেটৰ, এইটো কাৰণে গ্ৰেজুৱেশ্যন বা HS হ'ব লাগিব। ৱাৰ্ডেনৰ কাৰণে গ্ৰেজুৱেশ্যন আৰু ড্ৰাইভাৰৰ কাৰণে জেনেৰেলি 10 পাছ লৈ লয়, কাৰণ 10 পাছে এপ্লাই কৰিব পাৰিব ড্ৰাইভাৰ স্কুল বাছৰ কাৰণে। আৰু আপোনালোকৰ গোটেইখিনি পঢ়ি ল'ব আৰু 2 বছৰ অভিজ্ঞতা মিনিমাম বিচৰা হৈছে এইকেইটা চাকৰিৰ কাৰণে। আৰু এক্সেলেণ্ট ইংলিছ কমিউনিকেশ্যন, এইটো খালি টিচিঙৰ কাৰণে হয়, বেলেগকেইটাৰ কাৰণে নালাগে। যদি ইণ্টাৰেষ্ট আছে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে তলতে নাম্বাৰত বা ইমেইলতো ৰিজিউমখন ডাইৰেক্ট পঠাই দিব পাৰে, হেডিঙো লিখি দিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ। নে ভেকেঞ্চি আহিছে NPS অৰ্থাৎ নেশ্যনেল পাব্লিক স্কুল গুৱাহাটীৰ পৰা ভেকেঞ্চি, PGD, হিষ্ট্ৰী MA BEd থকা হ'ব লাগিব, ফাইন আৰ্ট BFA, বেচেলৰ অফ ফাইন আৰ্ট বা বেচেলৰ অফ ফাইন আৰ্ট ইকুইভেলেণ্ট, মিউজিক বা ইনষ্ট্ৰুমেণ্টেশ্যন টিচাৰ, বেচেলৰ মিউজিক বা ইকুইভেলেণ্ট ৱেষ্টাৰ্ণ মিউজিক ভ'কেল ইনষ্ট্ৰুমেণ্টেশ্যন গীটাৰ পিয়ানো ভায়লিন শিকাব লাগিব। আৰু এলিজিবিলি হ'ল 3 বছৰ অভিজ্ঞতা হ'ব লাগিব আগৰ ওপৰত থকা পষ্টকেইটাত। যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ ৰিজিউমখন ইমেইলত পঠাই দিব পাৰে, পাছপৰ্ট ফটোকপিৰ সৈতে 7 দিনৰ ভিতৰত আপোনালোকৰ পষ্টৰ নামটো লিখি দিব হেডিঙত বা ছাবজেক্ট লাইনত। নে ভেকেঞ্চি আহিছে ফেকালদি হাই ছেকেণ্ডেৰী স্কুল নৰ্থ গুৱাহাটীৰ পৰা ভেকেঞ্চি, প্ৰি প্ৰাইমেৰী টিচাৰৰ কাৰণে ভেকেঞ্চি আহিছে। গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, প্ৰেফাৰেঞ্চ দিয়াব যদি আপোনালোকৰ ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন বা এলিমেণ্টাৰী এডুকেশ্যন বা মণ্টেছৰী ট্ৰেইন আছে, আৰু 30 ইয়াৰ্ছৰ তলত আপোনালোকৰ এজ লিমিট দিয়া হৈছে, আৰু অভিজ্ঞতা আপোনালোকৰ 2 বছৰ হ'ব লাগিব প্ৰি প্ৰাইমেৰী স্কুলৰ লগত কাম কৰা। যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ নেচেচাৰী ডকুমেণ্টবোৰ লৈ আপোনালোকৰ 11 তাৰিখ ইণ্টাৰভিউ হ'ব, ৱাক ইন ইণ্টাৰভিউ ৰাতিপুৱা 10টা বজাৰ পৰা, আৰু এইটো এড্ৰেছ দিয়া আছে, কণ্টেক্ট কৰি ল'ব পাৰে তলত দিয়া 2টা নম্বৰত। নে ভেকেঞ্চি আহিছে ইউৰোকিছ ৰুক্মিণী গাঁৱৰ পৰা ভেকেঞ্চি, প্ৰি স্কুল টিচাৰ, স্কুল এটেণ্ডেণ্ট আৰু ডে কেয়াৰ এটেণ্ডেণ্ট, সেইকাৰণে ফোন কৰি ল'ব। আৰু ৱাক ইন ইণ্টাৰভিউ ইটোৰ আছে আপোনালোকৰ 13 মাৰ্চ 2022 ৰাতিপুৱা 10টাৰ পৰা 12টা বজালৈ ইউৰোকিছ ৰুক্মিণী গাঁও, যদি ইণ্টাৰেষ্ট আছে কণ্টেক্ট কৰি ল'ব পাৰে। নে ভেকেঞ্চি আহিছে এখন ফাৰ্মৰ পৰা ভেকেঞ্চি, একাউণ্টেণ্টৰ ভেকেঞ্চি আহিছে, অভিজ্ঞতা 5 বছৰৰ 10 বছৰ আৰু BCom MCom হ'ব লাগিব। চেল এক্সিকিউটিভৰ কাৰণে আপোনালোকৰ অভিজ্ঞতা আপোনালোকৰ লাগিব ইন ছিমিলাৰ ফিল্ড, আৰু আপোনালোকৰ কোৱালিফিকেশ্যন দিয়া নাই কিন্তু আমাৰ মতে HS পাছ লৈ ল'ব পাৰে বা গ্ৰেজুৱেশ্যন লৈ ল'ব পাৰে, কণ্টেক্ট কৰি ল'ব পাৰে সেইটো নাম্বাৰত, আৰু ইমেইলতো ডাইৰেক্ট ৰিজিউমখন পঠাই দিব পাৰে। নে ভেকেঞ্চি আহিছে ট্ৰেন্সফৰ্মাৰ মেনুফেকচাৰিং কোম্পানী এটাৰ পৰা ভেকেঞ্চি, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ ভেকেঞ্চি আহিছে গুৱাহাটী লোকেশ্যনৰ কাৰণে, আৰু অভিজ্ঞতা হ'ব লাগিব 5 বছৰ, যদি ইণ্টাৰেষ্ট আছে কণ্টেক্ট কৰি ল'ব পাৰে। নে ভেকেঞ্চি আহিছে ভাৰতী গেছৰ পৰা ভেকেঞ্চি, আৰু আপোনালোকৰ এইকেইটা পষ্টৰ কাৰণে ভেকেঞ্চি আহিছে, ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰ ডিপ্ল'মা ডিগ্ৰী থকা, আৰু অভিজ্ঞতা হ'ব লাগিব 2 বছৰ 3 বছৰ, আৰু ৱেল ফাৰ্ষ্ট হ'ব লাগিব আপোনালোকৰ LPG ফিলিং প্লেণ্টৰ অপাৰেশ্যন। মাৰ্কেটিং এক্সিকিউটিভৰ কাৰণে 12 পাছ, পষ্টিং হ'ব গুৱাহাটী ডিব্ৰুগড়, আৰু অভিজ্ঞতা হ'ব লাগিব 2 বছৰ 3 বছৰ। নে ভেকেঞ্চি আহিছে আপোনালোকৰ LPG ফিলিং মেচিন অপাৰেটৰ, এইটো কাৰণে 10 পাছ হ'ব লাগিব, 10 প্লাছ, আৰু আপোনালোকৰ 3 মাহ এটা ট্ৰেইনিঙত যাব লাগিব, তাৰপিছত আপোনালোকৰ চেলাৰিটো কৰি দিয়া হ'ব, আৰু ওপৰৰ কাৰণে ফিক্স চেলাৰি থাকিব। সেইটো কাৰণে ফোন কৰি লওক আপোনালোকৰ ৰিজিউমখন বা ফটোগ্ৰাফখন লৈ আপোনাৰ ৱাকিং ইণ্টাৰভিউ যাব লাগিব। কালি আৰু 9 তাৰিখে আছে ৰাতিপুৱা 10:30-4টা বজালৈ, ইমেইল দিয়া আছে, আপোনালোকক যোগাযোগ কৰি ল'ব পাৰে ইমেইলত। নে ভেকেঞ্চি আহিছে এমেজিং কেছ প্ৰি স্কুল হাতীগাঁৱৰ পৰা ভেকেঞ্চি, টিচাৰ ভেকেঞ্চি আহিছে, আৰু পঢ়ি ল'ব কেনেধৰণে কি কোৱালিফিকেশ্যন বিচৰা হৈছে বা আপোনালোকৰ ৰিজিউমখন এইটো হোৱাটছএপ নম্বৰত পঠাই দিব পাৰে। নে ভেকেঞ্চি স্পেয়াৰ্ছ 6 মাইলৰ পৰা আহিছে, মণ্টেশ্বৰী ট্ৰেইন ECCE ট্ৰেইন BEd টিচাৰ ফৰ প্ৰি প্ৰাইমেৰী ছেকশ্যন অফ স্পেয়াৰ্ছ গুৱাহাটী, যদি ইণ্টাৰেষ্ট আছে আপোনাৰ কণ্টেক্ট কৰি ল'ব পাৰে। নে ভেকেঞ্চি আহিছে অট'মোবাইল ডিলাৰশ্বিপ ডিষ্ট্ৰিবিউশ্যন হাউচৰ পৰা ভেকেঞ্চি, আৰু এইটো এটা আপোনালোকৰ টাটা মহেন্দ্ৰ JCB এইবোৰ কোম্পানীৰ লগত ডিল কৰা কোম্পানী এটা হয়। চেলছ মেনেজাৰ এইটোখন 10 বছৰ অভিজ্ঞতা লাগিব, আৰু চেল এক্সিকিউটিভৰ কাৰণে 5 বছৰ অভিজ্ঞতা লাগিব অট'মোবাইল ইণ্ডাষ্ট্ৰিৰ লগত কাম কৰা। যোৰহাট, শিলচৰ আৰু গুৱাহাটী লোকেশ্যনৰ কাৰণে ভেকেঞ্চি আহিছে। চেলছ টেলিকলৰ কাৰণে 3 বছৰ অভিজ্ঞতা লাগিব, টেলিকলিং বা ফ'ল' আপত আগতে কাম কৰে, যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ ৰিজিউমখন এইটো মেইলত পঠাই দিব পাৰে 12 মাৰ্চৰ আগত, হেডিঙত লিখি দিব এপ্লিকেশ্যন এপ্লাই ফৰ দ্য পষ্ট। নে ভেকেঞ্চি আপোনালোকৰ আহিছে সুদৰ্শন স্কুল টিচাৰৰ ভেকেঞ্চি আহিছে, গোটেইখিনি চাই ল'ব, যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ ৰিজিউমখন এইটো মেইলত পঠাই দিব পাৰে। নে ভেকেঞ্চি আহিছে হোৱাইট নেষ্ট প্ৰাইভেট লিমিটেড যোৰহাট আৰু গুৱাহাটীৰ কাৰণে ভেকেঞ্চি, চেল এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি ফৰ ডিজেল গেনছেট আৰু পাম্পছেট ডিলাৰৰ কাৰণে ভেকেঞ্চি, লোকেশ্যন গুৱাহাটী আৰু যোৰহাট,
কোৱালিফিকেশ্যন HS গ্ৰেজুৱেশ্যন হ'ব লাগিব, এক্সপিৰিয়েঞ্চ 1 ইয়াৰ হ'ব লাগিব। স্পেচিয়েলি ফাৰ্ম চেটআউট আগতে কাম কৰে, যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ দুটা ইমেইল আছে, একেটা ইমেইলৰ ৰিজিউমখন পঠাই দিব পাৰে আৰু হেডিঙত লিখি দিব এপ্লিকেশ্যন এপ্লাই ফৰ দা পষ্ট। এনে ভেকেঞ্চি আহিছে কনষ্ট্ৰাকশ্যন কোম্পানী এটাৰ পৰা ভেকেঞ্চি, চেল এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি আহিছে, মাৰ্কেটিং অফ কনষ্ট্ৰাকশ্যন মেচিনাৰী আৰু ইকুইপমেণ্ট, লোকেশ্যন নৰ্থ ইষ্ট ৰিজন, কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে। যদি ইণ্টাৰেষ্ট হয় আপোনালোকক কণ্টেক্ট কৰি ল'ব পাৰে বা ইমেইলতো ৰিজিউমখন পঠাই দিব পাৰে, এড্ৰেছ দি আছে, যোগাযোগ কৰি ল'ব পাৰে। আৰু নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে অৰ্থপেডিক হস্পিটেল তেজপুৰৰ পৰা ভেকেঞ্চি, এখন নিউ অৰ্থপেডিক হস্পিটেল খুলিছে তেজপুৰত, এইকেইটা পষ্টৰ কাৰণে ভেকেঞ্চি। HR মেনেজাৰ, টেকনিচিয়ান, ফাৰ্মাচিষ্ট, একাউণ্টেং, ষ্ট'ৰ কিপাৰ, ষ্টাফনাৰ্ছ, ৱাৰ্ড বয়, ৰেডিঅ'গ্ৰাফাৰ, লেব টেকনিচিয়ান, ড্ৰাইভাৰৰ কাৰণে 10 পাছ হ'লে হ'ল, ফৰ অফিচ এক্সিকিউটিভৰ কাৰণে HS বা গ্ৰেজুৱেশ্যন, এইকেইজনৰ কাৰণে ফোন কৰি ল'ব, গোটেইখিনি আপোনালোকৰ বুজাই দিয়া হ'ব। ফোন নম্বৰ দিয়া নাই, ইমেইলে দিয়া আছে, ইমেইলৰ ৰিজিউমে পঠাই দিব পাৰে আপোনালোকৰ 6 তাৰিখৰ পৰা 15 তাৰিখলৈ। মই কোৱালিফিকেশ্যনখিনি দিয়া নাই, কিন্তু মোৰ আমাৰ মতে কেনেকুৱা হ'ব লাগে কৈ দি আছোঁ যিহেতু ফোন নম্বৰ দিয়া নাই। HR মেনেজাৰৰ কাৰণে MBA বা গ্ৰেজুৱেশ্যন, টেকনিচিয়ানৰ কাৰণে যোন টেকনিচিয়ানৰ থাকে, ফাৰ্মাচিষ্টৰ কাৰণে বি ফাৰ্মা আৰু ডি ফাৰ্মা, একাউণ্টেণ্টৰ কাৰণে BCom MCom, ষ্ট'ৰ কিপাৰৰ কাৰণে গ্ৰেজুৱেশ্যন বা HS পাছ হ'ব লাগে, ষ্টাফ নাৰ্ছৰ কাৰণে ANM GNM, ৱাৰ্ড বয়ৰ কাৰণে 10 পাছ 12 পাছ, ৰেডিঅ'গ্ৰাফাৰ কাৰণে যোনখন ডিপ্ল'মা থাকে ৰেডিঅ'গ্ৰাফাৰ সেইখন, লেব টেকনিচিয়ানৰ কাৰণে আপোনালোকৰ যোনখন ডিপ্ল'মা থাকে, ড্ৰাইভাৰৰ কাৰণে 10 পাছ, ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ কাৰণে HS বা গ্ৰেজুৱেশ্যন। সেইটো কাৰণে সেইমতে আপোনালোকৰ যিটো কোৱালিফিকেশ্যনখিনি আছে ৰিজিউমখন পঠাই দিব পাৰে। লাষ্ট ভেকেঞ্চিলৈ আহিছে, লাষ্ট ভেকেঞ্চি আপোনালোকৰ আহিছে চানফিল্ড হস্পিটেল গুৱাহাটীৰ পৰা ভেকেঞ্চি, ৰেডিঅ'লজিষ্ট আৰু পেথলজিষ্টৰ ভেকেঞ্চি, এইটো কাৰণে ডিপ্ল'মাখিনি লাগিব, গোটেইখিনি চাই ল'ব পাৰে, ইমেইল দিয়া আছে আৰু ফোন নম্বৰ দিয়া আছে, 12 তাৰিখৰ আগত কণ্টেক্ট কৰি ল'ব পাৰে। চবফ্ৰেণ্ড আজিলৈ মানে, যদি ভিডিঅ' চাই হ'লে ভিডিঅ' লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সেই ভিডিঅ' শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ হেল্প হয়। আজিলৈ মানে, আগলৈ ভিডিঅ' চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ ভাল ভাল জৰুৰ পাই থাকে।